অতি আকস্মিকভাৱে পিহত নদী বান্ধে বিপৰ্যয় কঢ়িয়াই আনিলে ছিকিমলৈ। কিন্তু এই বিপৰ্যয়তে স্পষ্ট হৈছে তালিকাত ইয়াৰ পাছত অসমৰ নাম। আগন্তুক যিকোনো সময়তে পিহত নদী বান্ধে অসমৰ পিহত এলেকাত বিপৰ্যয় সৃষ্টি কৰাটো নিশ্চিত হৈ পৰিছে। এতিয়া অসমৰ বাবে বিপদ ঘণ্টা হৈ পৰিছে NHPC নিৰ্মাণ কৰা নামনি সুবৰ্ষী জলবিদ্যুৎ প্ৰকল্পৰ বৃহত নদী বান্ধ। উত্তৰ অসমৰ লখিমপুৰ, ধেমাজি, মাজুলীৰ লগতে মাজুলী পাতিছে এই মুহূৰ্তত মৃত্যু ঘণ্টা। এই নদী বান্ধ ভাঙি পৰিলে কেইবালাখ উখমবাসী হৈ পৰিব বিপৰ্যয় কৰা হল। কেন্দ্ৰ আৰু ৰাজ্যৰ BJP চৰকাৰৰ বৃহত নদী বান্ধৰ সমৰ্থক স্থিতিৰ বাবে উত্তৰ অসম বিধ্বস্ত হৈ পৰাটো প্ৰায় নিশ্চিত হৈছে। BJP চৰকাৰে নামনি সুবৰ্ষী জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে বৃহৎ পুঁজিপতি গোষ্ঠীৰ স্বাৰ্থ পূৰণ কৰিছে। ইয়াৰ জৰিয়তে এনে গোষ্ঠীক জলবিদ্যুৎ ব্যৱসায়ৰ পথ প্ৰশস্ত কৰি দিছে। কিন্তু এনে কৰিব যাওঁতে অতি অমানৱীয়ভাৱে BJP চৰকাৰে উত্তৰ অসমবাসীৰ কথা সম্পূৰ্ণ চিন্তা নকৰিলে। উল্লেখযোগ্য যে অসম আৰু কেন্দ্ৰৰ শাসনত নাথাকোঁতে BJPয়ে জোৰদাৰ বিৰোধিতা কৰিছিল এই বৃহৎ নদী বান্ধৰ। আনকি বাঞ্চলী প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাজনাথ সিঙৰ দৰে জ্যেষ্ঠ BJP নেতাই। সেই সময়ৰ এই নদী বান্ধৰ বিৰোধ কৰিছিল সৰ্বানন্দ সোণোৱালৰ দৰে জ্যেষ্ঠ নেতাইও। কিন্তু ক্ষমতালৈ অহাৰ লগে লগে কেন্দ্ৰ আৰু ৰাজ্যত পুঁজিপতি পক্ষ ল'লে ভাৰতীয় জনতা পাৰ্টীয়ে। উত্তৰ অসমবাসীক মহাবিপদৰ মাজলৈ ঠেলি দিবলৈ সংকোচপূৰ্ণ কৰিলে BJP চৰকাৰে। উল্লেখযোগ্য যে নদী বান্ধ সম্পৰ্কীয় বিশেষজ্ঞ সমিতিয়ে নামনি সুবৰ্ণী জলবিদ্যুৎ প্ৰকল্পৰ বিৰোধিতা কৰিছিল। বান্ধ নিৰ্মাণস্থলীৰ পাহাৰৰ শিল থুনুকা আখ্যা দিছিল এই বিশেষ সমিতিখনে। অসম অতি ভূমিকম্পপ্ৰৱণ বিশেষ ৰাজ্য। যিকোনো বৃহৎ ভূমিকম্পই বান্ধ ভাগি মহাবিনাশ কৰিব বুলি সকনি প্ৰদান কৰিছিল বিশেষজ্ঞ সমিতিয়ে। লগতে বান্ধটোৱে সুবৰ্ণী নদীৰ নিম্ন অংশত ব্যাপক ক্ষতি কৰিব বুলি সকনি প্ৰদান কৰা হৈছিল। কিন্তু বিশেষজ্ঞ সমিতিৰ প্ৰতিবেদনক সম্পূৰ্ণৰূপে আওকাণ কৰি জলবিদ্যুতৰ ব্যৱসায়ক সৰ্বাধিক গুৰুত্ব প্ৰদান কৰিলে BJP চৰকাৰে। ইফালে ৰহস্যজনকভাৱে নদী বান্ধ বিৰোধী আন্দোলন এতিয়া প্ৰায় নোহোৱা হৈ পৰিছে। এসময়ত নদী বান্ধ বিৰোধী আন্দোলনেৰে অসম কঁপাই তুলিছিল কেইবাটাও জাতীয় সংগঠনে। কিন্তু সুবৰ্ণীৰ প্ৰকল্পই বৃহৎ উৎপাদনৰ প্ৰস্তুতি চলোৱাৰ সময়তেই হঠাৎ ৰহস্যজনক কাৰণত বন্ধ হ'ল এই আন্দোলনৰ কাৰ্যসূচী। একাংশ জাতীয় সংগঠনৰ এনে স্থিতিত এতিয়া উদ্বিগ্ন উত্তৰ অসমবাসী। একাংশ নাগৰিকে প্ৰশ্ন উত্থাপন কৰিছে, এই ক্ষেত্ৰত হ'ল নেকি কিবা অশুভ বুজাবুজিও? আহক চাওঁ এই সম্পৰ্কত জ্যেষ্ঠ অসম গণ পৰিষদৰ নেতা তুলাৰাম গগৈয়ে কি ক'ব খুজিছে। ছিকিমৰ যিটো ডেম ভাগি গ'ল, চুংথাং প্ৰজেক্ট, ছিকিম তিস্তা থ্ৰী বুলি কয় এইটো, সেই ডেমটো আছিল ভাৰতবৰ্ষৰ ডেমবিলাকৰ মডেল। 2007 চনত ইয়াৰ কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ হৈছিল, 2017 চনত কমপ্লিট হৈ 2017 চনৰ ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ কমিছন আৰম্ভ হৈছিল। আৰু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত নদী বান্ধৰ স্থায়িত্ব সম্পৰ্কত প্ৰশ্ন যদি কোনোবাই অৱতাৰণা কৰে বা কোনোবাই আন্দোলন কৰে নদী বান্ধৰ স্থায়িত্ব সম্পৰ্কত, ছিকিম তিস্তা এই ভাগি যোৱা ডেমটোকে নি দেখাইছিল। এইটো এটা মডেল আছিল। ইয়াত কোৱা হৈছিল যে ইয়াৰ লেটেষ্ট সকলো টেকন'লজি ইয়াত ইউজ কৰা হৈছে, কোনো কাৰণত যিমান মানে ৰিক্টাৰ স্কেল 9 ৰিক্টাৰ স্কেলত ভূমিকম্প আহিলেও নেভাগে, যিমান সাংঘাতিক ধৰণৰ পানী আহিলেও এইটো ডেমৰ কোনো ক্ষয় ক্ষতি নহয় কোৱা হৈছিল। সেই ডেমটো যোৱা 4 তাৰিখৰ দিনা 4 অক্টোবৰ দিনা ভাঙি তচনচ কৰিলে উটুৱাই লৈ গুচি গ'ল। এতিয়া প্ৰশ্ন আহিল, আমাৰ নামনি সুবৰ্ণী জলবিদ্যুৎ প্ৰকল্প, এইটো ছিকিমতো আছিল 1200 মেগাৱাট, এইটো হ'ল 2000 মেগাৱাট। ছিকিমৰ উচ্চতা নদী পৃষ্ঠৰ পৰা আছিল 60 মিটাৰ, এইটো নদী পৃষ্ঠৰ পৰা হ'ল 116 মিটাৰ। গতিকে এইটোৰ পৰা একদম ঠিক জাষ্ট নামনিতে আমাৰ ৰাইজৰ জনবসতি আছে, গাঁও আছে, সেইটোৰ পৰা 40 কিলোমিটাৰমানলৈকে ৰাইজৰ জনবসতি নাছিল, গাঁও নাছিল। গতিকে ইয়াত যদি তেনেকুৱা ডিভাষ্টেশ্যন এটা হয়, কাৰণ আমি সকলোৱে জানো সুবৰ্ণী নদীৰ ওপৰতো এটা গ্লেচিয়াৰ লেক আছে, 52টা এক্টিভ গ্লেচিয়াৰ লেক আছে। এক্সপাৰ্টবিলাকে কৈছে NHPC গ্লেচিয়াৰ লেকৰ ওপৰত কোনো অধ্যয়ন নকৰিলে আজিলৈকে। কেনেবাকৈ তেনেকুৱা কাম যদি ইয়াত হয়, কাৰণ ইয়াতো আৰু ভয়াৱহ হ'ব, কাৰণ ইয়াত তেওঁলোকে 17 মিটাৰ যিটো ফাউণ্ডেশ্যন আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এপ্ৰুভ কৰা, 17 মিটাৰ ফাউণ্ডেশ্যন নকৰিলে, তেওঁলোকে 8 মিটাৰ কমাই মাত্ৰ 9 মিটাৰ কৰিলে, আৰু এটা বিভিন্ন ধৰণৰ যোৰাটাপুলি লগাই লগাই পাঞ্চ পুল বহাইছে, কিবা বহাইছে, এনৰ ব্লক বহাইছে, যোৰাটাপুলি মৰা এটা নদী বান্ধ। এনেকুৱা যদি মানে গ্লেচিয়াৰ ব্লাষ্ট হৈ পেলাই ইয়াতো যদি পানী আহে, তেতিয়াহ'লে ইয়াতো এটা একেই হ'ব, ছিকিমৰ দৰে হ'ব। কাৰণ ছিকিমত যেনেকুৱা টেকন'লজি, তাতকৈ ভয়াৱহ হ'ব, ছিকিমত যিটো টেকন'লজি ইউজ কৰিছিলে ইয়াতো কৰিছে। পুৰে ছিকিমৰ যিটো তেওঁলোকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যিটো তেওঁলোকক এপ্ৰুভেল দিছিলে ফাউণ্ডেশ্যনৰ কাৰণে, সেই ফাউণ্ডেশ্যন তেওঁলোকে এজ ইট ইজ তেওঁলোকে এপ্লাই কৰিছিল, ইয়াততো কৰা হোৱা নাই, ইয়াত 8 মিটাৰ কমাই দিয়া হৈছে। গতিকে ইয়াত যদি হয় তাতকৈ দুগুণ ডিভাষ্টেশ্যন হ'ব, নহয় দুগুণ ডিভাষ্টেশ্যন হ'ব। সেয়া অগপকৰ্মী সমাজকৰ্মী তুলাৰাম গগৈৰ বক্তব্য যে নামনি সুবৰ্ণী জলবিদ্যুৎ প্ৰকল্পই যিকোনো মুহূৰ্ততে উত্তৰ অসম অৰ্থাৎ লখিমপুৰ, ধেমাজি আৰু মাজুলীবাসীলৈ অঘটন কঢ়িয়াই আনিব পাৰে এটা শংকা ব্যক্ত কৰা হৈছে বিভিন্ন বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদনৰ জৰিয়তে। নামনি সুবৰ্ণীত নিৰ্মিত NHPCৰ বৃহৎ নদী বান্ধৰ অঘটন, টাৰ্নেলৰ ভিতৰত পাহাৰ খহি গুৰুতৰভাৱে আহত শ্ৰমিক,
অবশ্যে ঘটনা সংঘটিত হৈছিল চলিত বছৰৰ 26 ছেপ্টেম্বৰত অবশ্যে ঘটনা গোপনে ৰাখিছিল এনএছপিসিৰ শীৰ্ষ কৰ্তৃপক্ষই প্ৰকল্পত শ্ৰমিক আগত হোৱাৰ ঘটনা পোহৰলৈ অহাৰ পাছতেই সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়া প্ৰশ্ন উত্থাপিত হৈছে কিয় এনএছপিসি কৰ্তৃপক্ষই গাপ দিয়াৰ চেষ্টা চলাইছিল শ্ৰমিক আহত হোৱাৰ সেই দুৰ্ভাগ্যজনক ঘটনা শ্ৰমিক আহত হোৱাৰ সেই দুৰ্ভাগ্যজনক ঘটনা পোহৰলৈ অহাৰ পাছত এটা ক্ষুব্ধ হৈ পৰিছে আন শ্ৰমিকসকলো উল্লেখযোগ্য যে পূৰ্বেও বহুকেইবাৰ অনুৰূপ ঘটনা সংঘটিত হৈছিল এনএছপিসিৰ প্ৰকল্প প্ৰকল্পস্থলীত পাহাৰ খহি মৃত্যু হৈছিল শ্ৰমিকৰো বিগত বছৰত প্ৰকল্পৰ কৰ্মৰত অৱস্থাত মৃত্যু হৈছিল দুজনকৈ শ্ৰমিকৰ প্ৰকল্পৰ টানেলৰ ছাদ খহি পৰি শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছিল আন এজন শ্ৰমিকো প্ৰশ্ন হয় কিয় বাৰে বাৰে গেৰুকামুখৰ এনএছপিসি প্ৰকল্পত মৃত্যু হয় শ্ৰমিকৰ কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে বিপদৰ সন্মুখীন হৈ আহিছে নেকি শ্ৰমিকসকল তাৰোপৰি প্ৰকল্পস্থলীৰ কামৰ সময়ত শ্ৰমিকৰ সুৰক্ষাৰ প্ৰতি দায়বদ্ধ নহয় নেকি এনএছপিসি কৰ্তৃপক্ষ নে থুনুকা পাহাৰৰ ওপৰত নিৰ্মাণ কৰা এনএছপিসি কৰ্তৃপক্ষৰ এই বৃহৎ নদীবান কোনো কাৰণতে সুৰক্ষিত নহয় সেই কথাই যেন ক'ব খুজিছে এনএছপিসি কৰ্তৃপক্ষৰ ভিতৰচৰ সংঘটিত হৈ থকা এই বিশেষ ঘটনাসমূহৰ পৰিপ্ৰেক্ষিতত